অর্কিডৰ ফুল, শুভ্ৰ বৰফৰে ঢাকি থোৱা মখমলীয়া পাহাৰ, সুন্দৰ পৰিৱেশ, পানীৰ খৰচুটা সোঁত, বৌদ্ধ ভিক্ষুসকলৰ প্ৰাৰ্থনাৰ পবিত্ৰ ধ্বনি আৰু তেওঁলোকৰ অতিথি সৎকাৰ। হয়, আমি কৈ আছোঁ অৰুণাচল প্ৰদেশৰ কথা। অৰুণাচল প্ৰদেশ ভাৰতৰ এনে স্থানত অৱস্থিত য'ত সকলোকৰ প্ৰথমে সূৰ্যোদয় হয়। সাত ভনী মাজৰ এখন অন্যতম ৰাজ্য অৰুণাচল উত্তৰ পূবৰ আটাইতকৈ ডাঙৰ ৰাজ্য, য'ত প্ৰকৃতিৰ মাজত অতি স্বাচ্ছন্দ্যৰে সন্তোষেৰে জীৱন কটাব পাৰি। জানো আহক এই ৰাজ্যখনৰ সৈতে জড়িত কিছু মনোৰম কথা। অৰুণাচল প্ৰদেশৰ ৰাজধানী হ'ল ইটানগৰ। হিমালয় নামনি এই ইটানগৰ সঁচাকৈ অতি মনোৰম ঠাই। ইটানগৰক মিনি ভাৰত বুলি কোৱা হয়, কিয়নো দেশৰ বিভিন্ন প্ৰান্তৰ লোক ইয়াত বসবাস কৰে। অৰুণাচলত বহুকেইখন পৰ্যটনস্থলী আছে, যেনে ইটাকিলা, গংগা ঝিল, বৌদ্ধ মন্দিৰ আদি। তাৰোপৰি ইয়াত কাঠেৰে নিৰ্মিত সামগ্ৰী, বাদ্যযন্ত্ৰ, ধুনীয়া কাপোৰ, হস্তনিৰ্মিত সামগ্ৰীকে বহু সুন্দৰ কলাকৃতি দেখিবলৈ পোৱা যায়। ৰাজ্যখনৰ অধিকসংখ্যক জনতা বিভিন্ন আদিবাসী গোটৰ। অৰুণাচল প্ৰদেশৰ দুই তৃতীয়াংশ জংঘলেৰে আৱৰা। ওখ পাহাৰৰ সৈতে সেউজ হাবি, ৰঙীন জনজাতি আৰু তেওঁলোকৰ অন্যান্য ৰীতি নীতিয়ে এই ৰাজ্যখনক সুন্দৰ কৰি তোলে। ইয়ালৈ অহা পৰ্যটকসকলে প্ৰকৃতিৰ সৈতে একাত্ম হোৱাৰ সুবিধা পায়। ইয়াত পূজা আৰু তীৰ্থৰ বাবে বহু স্থান আছে। ইয়াত থকা যান জুৰিবোৰ চালে চকৰুৱা। অৰুণাচল প্ৰদেশত পৰ্যটকক আকৰ্ষিত কৰিব পৰা বিভিন্ন স্থান আছে। তাৰে ভিতৰত ইটানগৰ, টাৱাং, পাছিঘাট, জিৰো, ভালুকপুং আদিবোৰ হ'ল সবাতোতকৈ ধুনীয়া ঠাই। এই ঠাইবোৰলৈ এবাৰ অহাৰ পিছত আপুনি দুনাই এই ঠাইলৈ আহিবই বিচাৰিব, কিয়নো বাস্তৱতে এই প্ৰদেশখনত কৰা যাত্ৰাই এক যাদুময় অনুভৱ প্ৰদান কৰে। যদি আপুনি এডভেঞ্চাৰ প্ৰিয়, তেন্তে অৰুণাচল প্ৰদেশ আপোনাৰ বাবে এক উত্তম স্থান। মাছ ধৰা, নাও চলোৱা, ৰাফটিং, ট্ৰেকিঙৰ দৰে সুবিধা ইয়াত আছে। সেয়েহে ইয়ালৈ দলে বলে এডভেঞ্চাৰৰ প্ৰিয় লোকৰ সমাগম ঘটে। অৰুণাচল প্ৰদেশক ভাৰতৰ অৰ্কিড পেৰাডাইজ বুলিও কোৱা হয়। ইয়াত 500তকৈও অধিক প্ৰজাতিৰ অৰ্কিড পোৱা যায়, যি সমগ্ৰ ভাৰতত পোৱা অৰ্কিডৰ সংখ্যাৰ প্ৰায় অৰ্ধেক। ইয়াত পোৱা অৰ্কিডৰ ৰং বিৰঙী শাৰীবোৰ দেখি এনে লাগে যেন চিত্ৰকৰে ক'ৰবাত ছবিহে আঁকিছে। প্ৰায় 14,00,000 জনসাধাৰণৰ সৈতে অৰুণাচল প্ৰদেশ হ'ল ভাৰতত তৃতীয় আটাইতকৈ কম আবাদী ৰাজ্য। ইয়াত প্ৰতি বৰ্গ কিলোমিটাৰত কেৱল 17 লোক থাকে। ৰাজ্যখনত 26তকৈ অধিক জনজাতিয়ে বসবাস কৰে আৰু তেওঁলোক নিজৰ কলা সংস্কৃতিৰ সৈতে আজিও জড়িত হৈ আছে। অৰুণাচল প্ৰদেশ এছিয়াৰ এনে এখন স্থান য'ত 30তকৈ অধিক ভাষা কোৱা হয়। ৰাজ্যখনৰ চৰকাৰী ভাষা হ'ল ইংৰাজী। অধিকাংশ লোকেই খ্ৰীষ্টান আৰু হিন্দু ধৰ্মাৱলম্বী লোক। ৰাজ্যখনৰ অধিকাংশ উৎসৱত পশুক বলি দিয়া প্ৰথা আছে। প্ৰদেশখনৰ অৰ্থনীতিৰ মুখ্য আধাৰ হ'ল কৃষি আৰু 80% লোক কৃষিৰ সৈতে জড়িত। ইয়াত কৰা খেতিক ঝুম খেতি বোলে। অধিকাংশ হাবি বননি হোৱাৰ বাবে ৰাজ্যখনৰ অৰ্থনীতিৰ দ্বিতীয় মুখ্য আধাৰ হ'ল বনজ সামগ্ৰী। আজিলৈ ইমানেই। পৰৱৰ্তী খণ্ডত আপোনালোকক লৈ যাম আন এক মনোৰম ঠাইলৈ। চাই থাকক হেডলাইন 8।